আজি ৰাতি 9টাৰে বুঝি পাৰনি খুৰী অৰ্থাৎ ৰূপম ভাইক মনৰে সে তাৰিণী প্ৰতি এতে স্নেহ আছিলে কোঠো যেমিতি বি হওক মই সে ৰূপম আৰু তাৰিণীক একাঠি কেৱে বি ৰখাই দেবিনি আৰু তাৰপৰাই মতে যাহা বি কৰিব পাৰিব সেইসব মই কৰিবি সব কৰিছি কি তারা তারিণী আজি রাতে 9টা কেবল তরঙ্গরে।